নমস্কাৰ আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ভিডিঅ'ৰ বিষয়বস্তু বা টপিকটো হৈছে যে আমি টুলছৰ ওপৰত আলোচনা কৰিম। টুলছ মানে হ'ল সঁজুলি বা আহিলা। টুলছটো হ'ল এটা হেমাৰ। হেমাৰ মানে যিটো হাতুৰি মই এইটো ৰাখিছোঁ আপোনালোকে দেখিছে। অসমীয়া তাৰ নাম হ'ল হেমাৰৰ হাতুৰি। এতিয়া সেই হাতুৰিৰ ওপৰত আমি বা হেমাৰৰ ওপৰত আমি আলোচনা কৰোঁ আহক। ভিডিঅ'টো স্কিপ নকৰাকৈ চাব, তেতিয়া সকলোখিনি কথা অতি ভালদৰে বুজিব পাৰিব। আহক এতিয়া হেমাৰৰ ওপৰত আমি আলোচনা কৰোঁ। এইটো মই লিখি ৰাখিছোঁ হেমাৰ। হেমাৰ মানে হাতুৰি। হাতুৰি কি? হেমাৰ ইজ এ ষ্ট্ৰাইকিং টুল। ইট ইজ ইউজ ফৰ ৰিভিটিং, পাঞ্চিং, বেণ্ডিং, চিপিং এটচেট্ৰা। মানে হ'ল এইটো এটা ষ্ট্ৰাইকিং টুল। ষ্ট্ৰাইকিং মানে যিকোনো এটা আমাৰ মৰিওৱা কামত মানে হাতুৰিয়ে আমাৰ কি কৰে? হাতুৰিটোৱে আমাৰ যিকোনো এটা বস্তুৰ ওপৰত তাক মৰিয়ায়, সেইটো হ'ল ষ্ট্ৰাইকিং টুল। ইট ইজ ইউজ ফৰ ৰিভিটিং। ৰিভিটিং মানে আমাৰ কি? গজালৰ ওপৰত মাৰিবৰ কাৰণে এক ব্যৱহাৰ কৰা হয়। পাঞ্চিং, যিকোনো এটা বস্তুৰ ওপৰত পাঞ্চ কৰিবৰ কাৰণে। বেণ্ডিং, যিকোনো বেকা কৰিবৰ কাৰণে। বা চিপিং, যিটো আপোনাৰ যিকোনো এটা কাটিবৰ কাৰণে। কাটিবৰ মানে যদি কিছুমান ডাঙৰ বস্তু থাকে তাক চিজেলৰ সহায়ত কাটিবৰ কাৰণে চিপিং কামত ইয়াক ব্যৱহাৰ কৰা হয়। হামাৰটো বা হাতুৰিটো এইকেইটা কামত ব্যৱহাৰ কৰা হয়। মেইনলি ইয়াৰ এটা ষ্ট্ৰাইকিং টুল, যিকোনো এটা বস্তুৰ ওপৰত মৰিয়াবৰ কাৰণে ইয়াক ব্যৱহাৰ কৰা হয়। হামাৰ টু টাইপছ। হামাৰটো হ'ল দুটা টাইপৰ আছে। এটা হ'ল পাৱাৰ হামাৰ, মই লিখি ৰাখিছোঁ, আৰু ইটো হ'ল হেণ্ড হামাৰ। হামাৰ দুটা টাইপছৰ আছে, পাৱাৰ হামাৰ আৰু হেণ্ড হামাৰ। পাৱাৰ হামাৰ আমাৰ ক'ত ব্যৱহাৰ কৰে? এইটো মই লিখি ৰাখিছোঁ পাৱাৰ হামাৰ। এইটো আপোনালোকে দেখিছে পাৱাৰ হামাৰ। ইট ইজ ইউজ ফৰ হেভি জব। হেভি জব মানে হ'ল যিকোনো এটা বহুত ডাঙৰ কামত ইয়াক ব্যৱহাৰ কৰা হয়। যদি ইণ্ডাষ্ট্ৰিয়েল ৱৰ্কত ইয়াক ব্যৱহাৰ কৰা হয়, উদ্যোগিক কামত ইয়াক ব্যৱহাৰ কৰা হয়। ই ঘৰুৱা সৰ্বসাধাৰণ আমাৰ কামত ইয়াক ব্যৱহাৰ কৰা নহয়। তাৰপিছত আহিলে আপোনালোকৰ হেণ্ড হামাৰ। এইটো মই লিখি ৰাখিছোঁ হেণ্ড হামাৰ। দ্য ভেৰিয়াছ টাইপছ অফ হেণ্ড হামাৰ আৰ। হেণ্ড হামাৰ আমাৰ হাতেৰে ব্যৱহাৰ কৰা যিকোনো আমাৰ হাতুৰি আছে, এইটো কেইবাটা প্ৰকাৰো আছে। মই লিখি ৰাখিছোঁ নাম্বাৰ 1 ষ্ট্ৰেইট বল পিন হামাৰ, নাম্বাৰ 2 ক্ৰছ বল পিন হামাৰ, নাম্বাৰ 3 ফ্লেট পিন হামাৰ, নাম্বাৰ 4 এইটো আপোনালোকে চাব পাৰে, নাম্বাৰ 4 ক্ল হামাৰ, নাম্বাৰ 5 স্লেজ হামাৰ, নাম্বাৰ 6 ছফ্ট হামাৰ। ছফ্ট হামাৰো আকৌ কেইবাটাও প্ৰকাৰৰ আছে, যেনেকৈ আমাৰ নাইলন হামাৰ, উড হামাৰ। ছফ্ট মানে হ'ল যিটো পাতলা, অতি সৰু সুৰা কামত তাক ব্যৱহাৰ কৰা হয়। এইটোৱে আছিল আজি হামাৰ। এতিয়া আপোনালোকে বুজি পালে হামাৰ মানে হ'ল হাতুৰি, আৰু হাতুৰি কি প্ৰকাৰৰ আছে, কেনেকুৱা কেনেকুৱা ধৰণৰ আছে, আৰু কি কি কামত ইয়াক ব্যৱহাৰ কৰা হয়। আপোনালোকে এতিয়া বুজি পালে হেমাৰ মানে কি, তাৰ অসমীয়াটো হ'ল হাতুৰি, আৰু ই কি ধৰণৰ কামত ব্যৱহাৰ কৰা হয়। তেতিয়াহ'লে এনেকুৱা ধৰণৰ ইলেক্ট্ৰিকৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশ্যনটো অন কৰি থ'ব, যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে। আৰু যদি এই ভিডিঅ'টো ভাল লাগিল, এটা লাইক কৰিব, বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব।